Hey guys, good morning. এতিয়া ৰাতিপুৱা 9:30 বাজিছে আজি ভাবিছো মই এটা ব্লগ বনাও এটো গৰম পানীৰে ষ্টাৰ্ট কৰিব লৈছো ৰাতিপুৱাটো আৰু এফালে আমাৰ লাকি ফুই আছে গুড মৰ্নিং লাকি গুড মৰ্নিং গুড মৰ্নিং গুড মৰ্নিং লাকিকো মুখ চুখ ধুৱাবলৈ আছে আহিছে কিউটিটো আজি দেখাম দিনটোত আমাৰ লাকি আৰু মোৰ দিনটো কেনেকৈ পাৰ হ'ব পার্সেল আনিবলে কৈছে লাকি মানে বার্থডে দিনাই মই দিছিলু হেৰি লৈ যা লৈ যা তাকে লৈ যা ৰবা মানে বার্থডে দিনাই দিছিলু মই হেৰি কি বুলি কয় এটো মানে অৰ্ডাৰ মানে বার্থডে আগতে দিছিলো না পালে হি মানে অকমান দিয়া বেছি লেট হল আমা আনিবলে কৈছে পার্সেল ফ্লিপকার্ট বয় দেখাইছো রে কি আহিছে এই আহি আছে লাকি লগত পার্সেল লৈ আপোনালোকক দেখাম কি আহিছে তো এতিয়া মই এটো খুলিম ওপৰত বাৰু এটো স্যানিটাইজ কৰিলো তাৰ পিছত বিছনাত বহাইছো তাৰ পিছত এইটো অকণমান ৰ'দত দি দিব লাগিব নহ'লে তাই মুখত তাইতো হাতেৰে খেলিব নাজানে তাই মুখেৰে খেলিব কামুৰি কামুৰি তো এইটো এতিয়া আমি ভিতৰৰ মালকেইটা অকণমান ৰ'দত দিওঁগৈ তো ইয়ে তো মই পিছত দেখাম লাকিয়ে কেনেকৈ খেলে কি কৰে এইকেইটা মই এতিয়া প্ৰথমে ৰ'দত দিওঁগৈ ৰ'দত দি পিনি মই হাত চাত ধুই লওঁ এইবোৰ তাই কামুৰিব মানে পানী বস্তুটো এইটো এটা ঠিক আছে মই এতিয়া এইকেইটা প্ৰথমে ৰ'দত দিন হাত চাত ধুই লওঁ মানে যিহে কণ্ডিশ্যন এতিয়া দেখাৰ দেখাম তাৰপিছত আমি লাকি ৰিয়েকশ্যন দেখাম এইজনী আমাৰ টুকলু লাকি টুকলু এইজনী দেই মই এতিয়া খেলা বস্তুকেইটা ৰ'দত দি থৈ দিছোঁ তো আনোগৈ আনি পিনি এটা চাওঁ কোনটো দিম কোন পটককে তাই নল'ব চাগে মানে যিকোনো বস্তুবোৰে মানে পটককে নেখেলে আৰু ল'ব দেখোন চাওঁচোন কিবা জিভা টকালি পাইছে কোনটো লয় চাওঁচোন কোনটো লগাব গাজৰটো পচন্দ কৰিছে অঁ ভাবিছে কোনটো লওঁ কোনটো নলওঁ ফ্ৰণ্টটোকে লৈছোঁ তাই মানে আৰু মুখখন সৰু যে পটককৈ সেই দাঙিবলৈ মানে তাই অকণমান হেৰি লাগে টাইম লাগে মুক্তিয়া মুক্তিয়া মই খেলিম এইটো কোনে খেলিব কোনে খেলিব কাক লাগিব তাইতো মুখত ল'বই মাৰিব কামুৰিব চাইছে নাই পৰা ৱেইটো লৈছে মুখত তাই নিজক গাদিলে নিব এতিয়া এইটো চাব দেই মানে তাই মানে কথা এটা আছে তাই কেতিয়াও মানে পকাত মানে নেখায় মানে নিজৰ হেৰি গাদিটোলৈ নিব মানে তাই কেতিয়াও মানে যি বস্তুৱে নিদিওঁ মই কেতিয়াবা আকৌ দেখাওঁ আপোনালোকক কিবা এটা দিলে তাই মানে পকাত কেতিয়াও নাহায় নেকামোৰে এই বুট এটা দিলোঁ বা কিবা দিলোঁ তাই মানে এই ইয়ালৈহে আনিব গাড়ীটোলৈহে আনিব মানে মাটিত নাখায় একেবাৰে একদম মানে বেলেগ ডগেও যদি এনেকুৱা বিহেভ কৰে মই নাজানো বাৰু মানে এই আমাৰ ফাৰ্ষ্ট টাইম যে তো বেলেগে কৰে যদিও বেলেগো এনেকুৱা যদি মই নাজানো হাতে ভৰিয়ে খেলিব নাজানে নহয় এনেকৈ মুখখনে খেলিব আৰু তো আমাৰ লাকি এইটো পথাৰ পচন্দ হ'ল হয়নে লাকি গুড গাৰ্ল দিয়া মোক দিয়া দিয়া মোক দিয়া দিয়া মই ল'ম চাওনি চপ তাই চা
চাওনি চাওনি ওপৰলৈ নিলে ওপৰলৈ চাব তললৈ নিলে তললৈ চাব এইফালে গ'লে এইফালে চাব চাওনি পাপৰ গাজৰ আলু ভাতত হেৰি অঁ দাইলটোত অমিতা দিছোঁ মটৰ দিছোঁ আৰু এইটো চুকা শাক এনেকৈ এতিয়া মই কাম কাজবোৰ কৰি মানে আজৰি হ'লোঁ হ'লোঁ তাৰপিছত এতিয়া মই ভাবিছোঁ সৰুকৈ কেকেটা বনাওঁ মানে যিকোনো বস্তুবোৰ মানে মই এতিয়া শিকি আছোঁ লাহে লাহে পাৰফেক্টকৈ নাজানো সেইদিনাখন কেকেটা বনাইছিলোঁ ভালেই হৈছিলে খাবলৈ চবেই ভালে পাইছে তো মানে এতিয়া আজি মই এটা সৰুকৈ কেক এটা বনাওঁ আপোনালোকক দেখাওঁ যদি ভাল হয় মানে ৰেচিপিটো দিম আৰু যদি ভাল নহয় মানে কাটি দিম ৰেচিপি মানে মইতো ৰেচিপি শ্বেয়াৰ কৰিব নোৱাৰোঁৱে বাৰু তেনেকৈ মানে পাৰফেক্টকৈ একো নাজানো ন শিকিহে আছোঁ ইউটিউবৰ পৰা যেনেকুৱাই নহওক আৰু তাৰপিছত লাষ্টত মই আপোনালোকক কেনেকুৱা বনাই সেইটোৱে দেখাওঁ নেকি তাকে ভাবিছোঁ হ'ব এতিয়া এইটো খেতি ফেটিবলৈ অকণমান এওঁ সহায় কৰি দিছে এই ফেটি আছে ই সহায় কৰি দিছে ফেটিবলৈ অকণমান ইয়াতে আকৌ গাখীৰ মিক্স কৰি দিম আমুল গাখীৰটো তাৰপিছত লগত ময়দা দিম বেকিং পাউডাৰ দিম বেকিং চ'ডা দিম তাৰপাছত লাষ্টত কেনেকুৱা হয় সেইটো আপোনালোকক মই দেখাম দেই অঁ ইলাচি অলপ দি দিম হেৰিৰ কাৰণে স্মেলটোৰ কাৰণে তো লাষ্টত দেখাই আছোঁ কেনেকুৱা হয় ৰিফাইন দিম দেই লগত থাকি গৈছে ক'বলৈ কেমেৰাটো দেখি মনত পৰিছে আপোনালোকে জানেই ন কেকটো মানে হেৰি কৰাটো কটাটো আপোনালোকক দেখাবলৈ থাকিয়ে গ'ল মানে আলহী আহি গ'ল আমাৰ সেইটো ভিডিঅ' কৰিবলৈ থাকি গ'ল সেইকাৰণে ইমানো বেয়া হোৱা নাই বাৰু মানে ইমানো ভালো হোৱা নাই ইমানো বেয়া নহয় স্পঞ্জি হৈছে কেকটো এইটো দেখাই দিছোঁ আপোনালোকক স্পঞ্জি Take you home with me you're playing can't put her in your mask